নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এটা নতুন নটিফিকেশ্যন আহি পৰিছে যোনটো 2023ত আপোনালোকৰ এক্সামবিলাক হ'ব আৰু মই ধুনীয়াকৈ বুজাই দিম। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব, অতি ইম্পৰ্টেণ্ট ভিডিঅ' হয় আৰু জানিবলগীয়া ভিডিঅ' হয়। যদি আপোনালোকে এপ্লাই কৰে এপ্লাই কৰিব পাৰে, মই ফুল প্ৰচেছ দেখাই আছোঁ। গতিকে বলক নহ'লে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, নটিফিকেশ্যনখন আহি পৰিছে SSCৰ ফালৰ পৰা। SSCৰ ফালৰ পৰা কিমান পোষ্ট মুকলি হৈছে আৰু পোষ্টসমূহৰ বিষয়ে মই সবিশেষভাৱে বুজাই দি আছোঁ। ইয়াত চাওক, প্ৰথমে লাষ্ট ডেটটো দিছে। লাষ্ট ডেট আছে আপোনালোকৰ প্ৰথমে এডমিশ্যন অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 6 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, অৰ্থাৎ আজিৰ পৰা ষ্টাৰ্ট হ'ব, আৰু শেষটো হ'ব আপোনালোকৰ 4/1/2023 আপোনালোকৰ শেষ হ'ব। আৰু তেনেকৈ আপোনালোকৰ যোনখিনি পইচা চইচা দিয়া ডেট, সেইখিনি লাষ্ট আপোনালোকৰ 5 তাৰিখে লাষ্ট ডেট আছে। আৰু চাওক, চালান বেংকৰ চালান কাটিলে 6 তাৰিখে, আৰু তেনেকৈ ধুনীয়াকৈ দি দিছে। গতিকে আপোনালোকে দেখিলে এইখিনি। আৰু এতিয়া এক্সাম কেতিয়া হ'ব, এতিয়া আপোনালোকৰ ফেব্ৰুৱাৰী মাৰ্চ মাহৰ 2023ত হ'ব, তাৰ আগত এখন নটিফিকেশ্যন জাৰি কৰি দিব। গতিকে বন্ধু বান্ধৱীসকলে পোষ্টকেইটা প্ৰথমে চাম। পোষ্টকেইটা আছে লৱাৰ ডিভিজন ক্লাৰ্ক LDC, জুনিয়ৰ আপোনাৰ ছেক্ৰেটেৰী এছিষ্টেণ্ট আছে, আৰু ইয়াৰ পে' লেভেল 2 হয়। আৰু পে' 3 দিছে 19,900 পৰা 63,200। চ' ডাটা এণ্ট্ৰি অপাৰেটৰৰ পোষ্ট ওলাইছে। তেনেকৈ আপোনালোকৰ এমাউণ্টটো হয় 25,500 পৰা 81,100লৈকে। চ' ডাটা এণ্ট্ৰি আপোনাৰ গ্ৰেড A দুটা ওলাইছে, গ্ৰেড A গ্ৰেড B দুটা ওলাইছে। চাওক বন্ধু বান্ধৱীসকলে, টোটেল ভেকেঞ্চি ওলাইছে 4,500, অৰ্থাৎ 4,500 ভেকেঞ্চি ওলাইছে। ইয়াত ধুনীয়াকৈ আপোনালোকৰ দি দিছে SC ST OBC UR সকলো কাৰণে ভাগ কৰি দিছে। আৰু ইয়াত যেনেকৈ দেখিছে ধুনীয়াকৈ চাৰ্ট পাই যাব আপোনালোকে। এতিয়া আমি তলফালে যাম, তলফালে যাই কৈ চাম আপোনালোকে চাওক নেশ্যনেলিটি দিছে। ইয়াৰ নেশ্যনেলিটি আপোনালোকৰ ইণ্ডিয়ান হ'ব পাৰে বা এইবিলাক নেশ্যনেলিটি দি দিছে। আপোনালোকৰ এজ লিমিট দি দিছে, এজ লিমিট চাওক ইয়াক চবৰ কাৰণে দি দিছে 18 পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু এইবিলাক SC ST OBC PW এইবিলাক যোনবিলাকৰ মানে এজ বেছি হৈছে, তেওঁলোকে 5 বছৰ এইবিলাক এক্সটেণ্ড কৰি দিছে, আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আমি তলফালে যাম, তলফালে যাই কৰি ইয়াত চাওক ধুনীয়া এক ছাৰ্ভিচমেণ্টৰ কাৰণে দি দিছে। এতিয়া আমি তলফালে যাম, তলফালে গৈ ইয়াত প্ৰচেছখিনি দি দিছে, আপোনালোকৰ চাৰ্টিফিকেট কি লাগিব, আপোনালোকৰ যোনবিলাক ডকুমেণ্টছ লাগে সেইখিনি ডকুমেণ্টছ লাগিব, অৰ্থাৎ আপোনালোকৰ পাছ চাৰ্টিফিকেট, আপোনাৰ কাষ্ট চাৰ্টিফিকেট হ'লে কাষ্ট চাৰ্টিফিকেট, তেনেকৈ আপোনালোকৰ ইয়াত চাওক গোটেইখিনি দিছে। এতিয়া মই নটিফিকেশ্যন বহুত ডাঙৰ হয়, মই খালী ইম্পৰ্টেণ্ট টপিককেইটাই কৈ দিম। আৰু এডুকেশ্যন কি লাগিব, এডুকেশ্যন LDC JCA অৰ্থাৎ আপোনালোকৰ লৱাৰ ডিভিজন ক্লাছ আৰু জুনিয়ৰ ছেক্ৰেটেৰী এছিষ্টেণ্টৰ কাৰণে আপোনালোকৰ 12 পাছ হ'লেই হ'ব। আৰু ইয়াত চাওক যোনটো আপোনাৰ ডাটা এণ্ট্ৰি অপাৰেটৰ আছে, ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেশ্যন লাগিব আৰু কম্পিউটাৰৰ চাৰ্টিফিকেট লাগিব। গতিকে দেখিলে আৰু হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব, ইয়াত চাওক ৱেবছাইটটো দি দিছে। আৰু লগতে ইয়াত কিছুমান দি দিছে, কৈ আপোনালোকৰ এপ্লিকেশ্যনৰ ফটোটো কিমান চাইজ হ'ব লাগিব আৰু সেইখিনি ধুনীয়াকৈ দি দিছে, আপোনালোকে চাই ল'ব আপোনালোকৰ কিমান কিমান ফটো হ'ব লাগিব। আৰু ইয়াত এপ্লিকেশ্যন ফিজটো দিছে, এপ্লিকেশ্যন ফিজটো 100 টকা হয়, আৰু ৱমেনছ বা SC ST কাৰণে কোনো ধৰণৰ ফিজ নাই, আৰু জেনেৰেল OBC কাৰণে 100 টকা হয়। গতিকে দেখিছে এইখন নটিফিকেশ্যনখন বহুত ডাঙৰ হয় নটিফিকেশ্যনখন, আৰু এইবিলাক এক্সাম চেণ্টাৰবিলাক দি দিছে, আপোনালোকে চাই ল'ব আপোনালোকৰ ইয়াত কি কি আছে। আৰু অসমত গুৱাহাটীত আছে, তেজপুৰত আছে, শ্বিলং আছে, এইখিনি গোটেইখিনি চেণ্টাৰ পৰে। এইখন চেণ্টাৰৰ লিষ্ট আপোনালোকে ভালকৈ চাই ল'ব। আৰু ইয়াত আপোনালোকৰ কেনেকৈ হ'ব, দুটা এক্সাম হ'ব, ইয়াত ট্ৰায়েল 1 ট্ৰায়েল 2 দুটা এক্সাম হ'ব, আৰু এতিয়া কম্পিউটাৰ বেচিছ এক্সাম হ'ব। আৰু ইয়াত আপোনালোকৰ দি দিছে ধুনীয়াকৈ চাওক ছাবজেক্টকেইটা দি দিছে, কি কি আছে, জেনেৰেল ইংলিছ আছে, জেনেৰেল ইণ্টেলিজেঞ্চ টেষ্ট হ'ব, কোৱাণ্টিটেটিভ জেনেৰেল এৱাৰনেছ, আৰু এইবিলাক চাওক আপোনালোকৰ জেনেৰেল যেনেকৈ SSC এক্সামৰ যেনেকৈ হয় তেনেকৈ হ'ব, ছেমেই থাকিব। আপোনালোকৰ চিলেবাছটো চাওক, দুইটা টেষ্টৰে চিলেবাছটো ধুনীয়াকৈ দি দিছে, আপোনালোকে ধুনীয়াকৈ চাই ল'ব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে চাব পাৰে ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে কি কি লাগিব আপোনালোকৰ, যোনখিনি কৈছিলোঁ কম্পিউটাৰ টেষ্ট লাগিব, কম্পিউটাৰ টেষ্ট আৰু আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব। আৰু ইয়াত চাওক আপোনালোকৰ ধুনীয়াকৈ দি দিছে, এইখিনি গোটেইখিনি চাই ল'ব আপোনালোকে। নটিফিকেশ্যনটো বহুত লম্বা হয়, ইয়াত মই যোনখিনি ইম্পৰ্টেণ্ট টপিক হয় ইম্পৰ্টেণ্টখিনিত কৈ দিছোঁ। আৰু ইয়াত আপোনালোকৰ কি কি লাগিব চাওক, ডকুমেণ্ট দি দিছে, পান কাৰ্ড, ভোটাৰ ID, ড্ৰাইভিং লাইচেন্স, পাছপৰ্ট চাইজ ফটো, এইবিলাক লাগিব আপোনাক যোনবিলাক ডকুমেণ্টছ লাগে। আৰু ইয়াত ধুনীয়াকৈ এখন চাওক বহুত ডাঙৰ নটিফিকেশ্যনখন হয়, যদি আপোনালোকে পঢ়িব খোজে তেতিয়া পঢ়ি ল'ব পাৰে। এতিয়া মই আপোনালোকক ডাইৰেক্ট যেনেকৈ অনলাইন আপুনি কৰিব সেইটো মই দেখাই দিওঁ এবাৰ। চাওক বন্ধু বান্ধৱীসকল, এইটোৱে হৈছে অফিচিয়েল ৱেবছাইটটো যোনটো ইয়াত আছে, চাওক ধুনীয়া কৰি আছে। আৰু ইয়াত প্ৰথমে আপোনালোকে লগ ইন কৰিব লাগিব, অৰ্থাৎ যদি আপোনালোকে নিউ ইউজাৰ বনোৱা নাই, নিউ ইউজাৰ বনাব হ'লে নিউ ইউজাৰ অপশ্যন আছে, নিউ ইউজাৰ অপশ্যন আপোনালোকে ক্লিক কৰি নিউ ইউজাৰ বনাব, আৰু যদি আছে তেতিয়া আপোনালোকে লগ ইন ID আৰু পাছৱৰ্ড দি লগ ইন কৰি ল'ব, আৰু তাৰপিছত যোনটো অনলাইন এপ্লাই আছে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, মই নেক্সট ভিডিঅ' দেখাই দিম কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ মানে ভিডিঅ'টো ইম্পৰ্টেণ্ট হয়, আপোনালোকে চাব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানে, ধন্যবাদ।